হেই ওয়েলকাম ব্যাক গাইজ। তো আজিৰ এই ভিডিওটোলৈ আপোনাক স্বাগতম। তো চাই থাকক ভিডিওটো শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নীলমণিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আপোনালোকে সকলোৱে ইণ্টাৰনেট ব্যৱহাৰ কৰে আৰু তাৰ কাৰণে মোৰ ভিডিঅ'টো ইণ্টাৰনেটত চাই আছে। ইণ্টাৰনেট নহয়, ইউটিউব, আৰু ইউটিউবটো হৈছে ইণ্টাৰনেটৰ এটা অংশ, ঠিক আছে। তো আজি মই কেইটামান ইণ্টাৰনেটৰ ফেক্টছ লৈ আহিছোঁ, যিবিলাক ফেক্টছ হয়তো আপোনালোকে আগতে কোনো অসমীয়া ইউটিউব চেনেলত শুনা নাই, ঠিক আছে। তো এনেকুৱা ফেক্টছ শুনি থাকক আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে, ঠিক আছে। তো ফেক্ট নম্বৰ ওৱান, ঠিক আছে। তো 2018ৰ এটা ৰিচাৰ্চ মতে 2018ৰ অক্টোবৰ মাহলৈকে ইণ্টাৰনেটত এক্টিভ ৱেবছাইটছ আছিল কিমান, 1.9 বিলিয়নছৰ ওপৰত, ঠিক আছে। তোমালোকে চাগে বিশ্বাস হোৱা নাই, 1.9 বিলিয়নছৰ ওপৰত ৱেবছাইট আছিল, ঠিক আছে। আছিল কেতিয়ালৈকে, 2018ৰ অক্টোবৰলৈকে, ঠিক আছে। বৰ্তমানতো 2019ৰ মাৰ্চ মাহ চলি আছে। তো এতিয়া 1.9 বিলিয়নৰ ওপৰত গৈছে, ঠিক আছে। আৰু 1.9 বিলিয়ন কিমান হয় যদি তোমালোকে জানিব খোজা, তেতিয়াহ'লে মই এটা গুগল চাৰ্চ কৰি কিনে তোমালোকক তলত মই দেখাই দিম আৰু তোমালোকে এখন স্ক্ৰীনশ্বট পাই যাবা, চেক কৰি ল'বা ইয়াৰ 1.9 বিলিয়ন ৱেবছাইট মানে কিমান ৱেবছাইট, ঠিক আছে। তো ফেক্ট নম্বৰ টু, ঠিক আছে। তো ইয়াতে তোমালোকে গম পোৱা যে ইণ্টাৰনেটত বহুতো পিকচাৰ্ছ আপলোড হয়, ঠিক আছে। বহুত পিকচাৰ্ছ আছে ইণ্টাৰনেটত, ল'ৰা হওক, ছোৱালী হওক, বা গাড়ী পুতলা যিয়ে হওক, বহুত পিকচাৰ্ছ আছে। বাট তাৰে ইণ্টাৰনেটৰ 80% পিকচাৰেই হৈছে নেকেড পিকচাৰ্ছ। আৰু নেকেড পিকচাৰবিলাক কাৰ, নেকেড পিকচাৰবিলাক হৈছে ছোৱালীৰ, তিৰোতাৰ মানে মাইকী, যিয়ে হওক, ওমেনছৰ নেকেড পিকচাৰ্ছ আছে 80%ৰ ওপৰত, ঠিক আছে। 80% পিকচাৰ্ছ ওমেনৰ নেকেড পিকচাৰ, ঠিক আছে। তো ফেক্ট নম্বৰ থ্ৰী, ঠিক আছে। ইয়াতে তোমালোকে গম পোৱা যে ৱৰ্ল্ডত 7 বিলিয়ন মানুহ আছে, ঠিক আছে। 7 বিলিয়ন মানুহৰ বৰ্তমান যোনে অনলাইন থাকে, ইণ্টাৰনেটত এক্টিভ থাকে, ঠিক আছে। ইয়াৰে 7 বিলিয়নৰ 4 বিলিয়ন পিপুলছ অনলাইন থাকে এতিয়ালৈকে, ঠিক আছে। মানে ইণ্টাৰনেটত এভৰি ডে অনলাইন থাকে, মানে এতিয়ালৈকে কিমান আৰু আছে, 3 বিলিয়ন পিপুলে হয়তো ইণ্টাৰনেট চেক কৰা নাই, মানে ইণ্টাৰনেটত অহা নাই, বা এতিয়ালৈকে আহিব ট্ৰাই কৰি আছে, বা আহিম বুলি ভাবি আছে। তো সেইটো কেনেকুৱা স্থিতি হৈ আছে মই নাজানো। তো এইটোৱে কথা আছিল ফেক্ট, যে 7 বিলিয়নৰ 4 বিলিয়ন অলৰেডি ইণ্টাৰনেট পাই গৈছে, ঠিক আছে। তো ফেক্ট নম্বৰ ফ'ৰ, ঠিক আছে। তো তোমালোকে গম পোৱা যে হেকাৰে ৱেবছাইট হেক কৰিব ট্ৰাই কৰি থাকে, বা এপছ হেক কৰিব ট্ৰাই কৰি থাকে। তো ইয়াতে যদি তোমালোকে ছিংগল ডে হিচাপত চাব যোৱা, ঠিক আছে, তো ছিংগল ডে হিচাপত কিমান ৱেবছাইট হেক হয়, ইয়াতে 85,000তকৈ ওপৰত ৱেবছাইট হেক হয় একদিনত, ঠিক আছে। ফেক্ট নম্বৰ ফাইভ, ফেক্ট নম্বৰ ফাইভ কি, তো তোমালোকে গম পোৱা যে ইণ্টাৰনেটত বহুতো ৱেবছাইট আছে, মানে যাক ডমেইন নেম বুলি গম পোৱা যায়, ঠিক আছে। nilomnik.com, ঠিক আছে, এইটো এটা ডমেইন নেম, ঠিক আছে। তো এনেকুৱা ডমেইন নেম যদি আমি চাব যাওঁ, যদি আমি 1 ঘণ্টা হিচাপত চাব যাওঁ, 1 ঘণ্টাত 5,000তকৈ ওপৰত ডমেইন নেম ৰেজিষ্টাৰ হয় ইণ্টাৰনেটত, ঠিক আছে। এইটো এটা ফেক্ট, মানে বহুতে ইণ্টাৰনেটত আহি আছে প্ৰতি ঘণ্টাই ঘণ্টাই, আৰু প্ৰতি ঘণ্টাই যদি 5,000ৰ ওপৰত ডমেইন নেম ৰেজিষ্টাৰ হয়, তেতিয়াহ'লে একদিনত কিমান হ'ব এতিয়া তোমালোকে নিজে ভাবি ল'ব পাৰিবা, ৰাইট। তো ফেক্ট নম্বৰ ছিক্স, তো তোমালোকে গম পোৱা যে লাইক ইমেইল আছে, তোমালোকে আজিকালি ইমেইল কৰা সকলোকে জিমেইল, য়াহু, আউটলুক, হটমেইল, বহুতো মেইল আছে। তো ইয়াৰে ফাৰ্ষ্ট মেইল ষ্টাৰ্ট হৈছিলে 1971ত, মানে ফাৰ্ষ্ট মেইল চেণ্ড কৰিছিলে 1971ত। আৰু এই মেইলটো কোনে চেণ্ড কৰিছিলে, এই মেইলটো চেণ্ড কৰিছিলে যোনে লাইক ক্ৰিয়েট কৰিছিলে মেইল ছিষ্টেমটো, যোনে ইনভেণ্ট কৰিছে, মানে ইমেইল যোনে ইনভেণ্ট কৰিছে। আৰু ইমেইল ইনভেণ্ট কৰিছে ৰে টমলিনছন নামৰ এজন মানুহে। ৰে টমলিনছন কোন হয়, ৰে টমলিনছন এজন US-ৰ প্ৰগ্ৰামাৰ হয় যোনে প্ৰগ্ৰামিং কৰি কেনে ইমেইল ছেটআপ কৰিছিলে, ঠিক আছে। ফেক্ট নম্বৰ ছেভেন, তো তোমালোকে গম পোৱা যে ডেইলি আমি ইমেইল চেণ্ড কৰোঁ, সকলোৱে ইমেইল চেণ্ড কৰে, তুমি কৰা, মই কৰোঁ, যি কাম থাকে সকলোৰে ইমেইল চেণ্ড কৰোঁ, ঠিক আছে। তো যদি প্ৰতিদিনৰ হিচাপত, মানে একদিনত কিমান ইমেইল চেণ্ড হয় বা ইমেইল ৰিচিভ হয় সেইবিলাক চাব যায়, যদি ইয়াতে 250 বিলিয়নছৰ ওপৰত ইমেইল চেণ্ড হয় পাৰ ডে, বহুত ডাঙৰ মানে লাইক সংখ্যা, 250 বিলিয়ন চলে বহুত হৈ যায়, আৰু ইমান ইমেইল চেণ্ড হয় পাৰ ডেট, মানে একদিনত, ঠিক আছে। ফেক্ট নম্বৰ এইট হ'ল, ইয়াতে তোমালোকক মই কৈ দিছোঁ, তোমালোকে গম পোৱা যে ইণ্টাৰনেট ষ্টাৰ্ট হৈছিল এটা টাইম আছিল, যোনটো সময়ত ইণ্টাৰনেট ষ্টাৰ্ট হৈছিলে, ঠিক আছে। তো সেই ইণ্টাৰনেট প্ৰথম ষ্টাৰ্ট হওঁতে তাতে ফাৰ্ষ্ট ৱেবছাইট এটা বনাইছিল, আৰু সেই ফাৰ্ষ্ট ৱেবছাইটটো বৰ্তমানো অনলাইন আছে, ঠিক আছে, মানে এক্টিভ হৈ আছে, মানে বন্ধ হৈ যোৱা নাই, এতিয়াও ডিএক্টিভ হোৱা নাই। আৰু এই যদি ৱেবছাইটটো তোমালোকে চাব খোজা, একদম নৰ্মেল ৱেবছাইট হয় য'ত কোনো এডভাৰটাইজ নাই, বা লাইক HTMLৰ জব কৰি কেনে ৱেবছাইট বনাইছিল, একদম নৰ্মেল হয়, মই য'ত তোমালোকক এখন স্ক্ৰীনশ্বট দি দিম, ছাইডত তোমালোকে স্ক্ৰীনশ্বটখন চাব। তো যিবিলাকে ৱেবছাইটটো ভিজিট কৰিম বুলি ভাবা, তো তোমালোকে ডিছক্ৰিপশ্যনত লিংক ইউজ কৰা, ডিছক্ৰিপশ্যনত মই লিংক দি দিম, বা অৰিজিনেল ৱেবছাইটটো দি দিম, য'ত তোমালোকে যাই কেনে চাবা, একদম নৰ্মেল পেজ হয়, ঠিক আছে। ফেক্ট নম্বৰ নাইন, ঠিক আছে। ফেক্ট নম্বৰ নাইনত কি আছে, ফেক্ট নম্বৰ নাইনত আছে মই তোমালোকক কওঁ ইনষ্টাগ্ৰামৰ কথা, ঠিক আছে। তো ইনষ্টাগ্ৰাম সকলোৱে ইউজ কৰে আজিৰ দিনত, তো ইনষ্টাগ্ৰাম তুমিও ইউজ কৰা, ময়ো ইউজ কৰোঁ, বা সকলোৱে ইউজ কৰে, আৰু ইনষ্টাগ্ৰামত সকলোৱে ফটোজ আপলোড কৰে, ঠিক আছে। তো আমি যদি পাৰ ডে হিচাপত ইনষ্টাগ্ৰামত কিমান ফটোজ আপলোড হৈছে সেইটো চাব যাওঁ, তেতিয়াহ'লে ঠিক আছে, ইয়াতে পাৰ ডে 95 মিলিয়নছৰ ওপৰত ফটোজ পাব্লিছড হয় একদিনত, মানে আপলোড হয় একদিনত ইনষ্টাগ্ৰামত, ঠিক আছে। বেলেগ ফেক্ট, 95 মিলিয়নছৰ ওপৰত পিকচাৰ আপলোড হয় একদিনত,
তো ফ্যাক্ট নম্বৰ 10, তোমালোকে সকলোৱে ইণ্টাৰনেট ব্যৱহাৰ কৰা, ঠিক আছে, বাট ইণ্টাৰনেটক কণ্ট্ৰল কোনে কৰে সকলোৰে মনত প্ৰশ্ন উদয় হয়, ঠিক আছে। তো এটা কোম্পানী হয় ICANN বুলি, ঠিক আছে, এইটো এটা কোম্পানী হয়, কৰ্পৰেশ্যন হয়, য'ত 7 মানুহ আছে, ঠিক আছে, আৰু সেই 7 মানুহে ইণ্টাৰনেটক কণ্ট্ৰল কৰে, ঠিক আছে। তো তোমালোকে গম পোৱা যে ইমান অল অভাৰ ইণ্টাৰনেটক কণ্ট্ৰল কোনে কৰে, মাত্ৰ 7 মানুহে, ঠিক আছে, আৰু সেই 7 মানুহৰ তাতে এক্সট্ৰা 7-5 চাবি আছে, আৰু সেই 7-5 চাবি লগ হোৱাৰ পিছতহে ইণ্টাৰনেট কণ্ট্ৰল কৰিব পাৰি, ঠিক আছে। মানে এজনে ক'লে নহ'ব, বা এজনে যদি কণ্ট্ৰল কৰিম বুলি ভাবে নহয়, 7 যাব লাগিব, একলগত লগ হ'ব লাগিব, আৰু 7-5 চাবি লগাব লাগিব, তাৰপিছতহে ইণ্টাৰনেট কণ্ট্ৰল কৰিব লাগিব। এইটো এটা ইণ্টাৰেষ্টিং ফেক্ট, ৰাইট? তোমালোকক মই কৈ দিছোঁ ICANN মিনচ কি। ICANN মিনচ হৈছে দ্য ইণ্টাৰনেট কৰ্পৰেশ্যন ফৰ এছাইন নেমছ এণ্ড নম্বৰছ, ঠিক আছে। তো আজিৰ এই ভিডিঅ'টোত বাছ এইখিনিয়ে ফেক্ট, আৰু ফেক্টবিলাক যদি ভাল লাগিছে ইয়াৰ লাইক কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক, প্লাছ আপোনাৰ শ্বেয়াৰ কৰি দিয়ক, কাৰণ বেলেগক শ্বেয়াৰ কৰিলে বেলেগেও জানিবলৈ পাব এনেকুৱা ইণ্টাৰনেটৰ অসম অসম ফেক্টছ, মানে ইণ্টাৰেষ্টিং ফেক্টছ। তো লাইক কৰি দিয়ক, মই আপোনাক চাই আছোঁ, লাইক কৰা নাই, লাইক কৰি দিয়ক, আৰু ওচৰতে ছাবস্ক্ৰাইবৰ বুটনটো আছে, ক্লিক কৰক না, চাই আছোঁ, লাইক কৰা নাই দে, বেয়া পাম মই, লাইক কৰি দিয়ক। তো লাইক কৰি দিয়ক, শ্বেয়াৰ কৰক, প্লাছ নীলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু আজিৰ এই ভিডিঅ'টোত বাছ এইখিনি, অহাকালি আমি লগ পাম ঠিক একেমতে, তেতিয়ালৈকে পিছ আপ, অ'কে বাই, লাইক কৰি দিবা দেই, লাইক কৰা নাই, মই চাই আছোঁ, লাইক কৰি দিয়া, ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব কৰি দিয়া, গুড, ছাবস্ক্ৰাইব কৰি দিয়া, আৰু ঘণ্টিৰ আইকনটো ক্লিক কৰা, অ'কে অ'কে বাই। Make way for the boss.